Sir, Happy New Year, sir. Happy New Year. Thank you, sir. Thank you. Happy New Year, sir. Happy New Year, bhai. Happy New Year. Our October ball result ka paam boli bhai aakhar rakhi lo. Happy New Year. Happy New Year, bhai. Happy New Year. Thank you, sir. Thank you. Amar poshoti choli ase ya. Notun bochor karone ya. Dakosi. Happy New Year. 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 Ya amar adori se staff e. Aa bile ka nam hoye ke. ধন্যবাদ এনেকা দিছো দেই পেচা থাকিলে আপোনালে আপোনালে থাকিল দিয়ক আপোনাৰ গোটেই পৰিয়াললৈ থাকিল আৰু অঁ ধন্যবাদ আপুনি কেনিবা ফুৰিবলৈ গৈছিল নে হজুৰ ফুৰিবলৈ আজি আমি কিবা এটা আয়োজন কৰোঁ আৰু এই বুধাচৰ সোণোৱালে এছাটি বিহু মাৰক বিহু জোৰক বিহু জোৰক হয় না দাদা মাজুলী বিহু দাদা মাজুলী বিহু এইটো উলিয়াই দিয়ক এছাটি দিয়া আৰু এছাটি দিয়া কি ৰূপ অঁ দিয়া কোৱাচোন কোৱা কি কোৱা মাজুলী দিয়া বাৰু উদুল্লা গুড মৰ্ণিং গুড মৰ্ণিং হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ ছেম টু ইউ গোটেই নৱবৰ্ষটো ভাল হওক তাৰ কামনা হ'লেও থাকিল আপোনাৰ পৰিয়াললৈ থাকিল ধন্যবাদ অৱশ্যে আপোনাৰ বন্ধু বান্ধৱসকল সুখী হওক পুৰা বছৰটো আপোনাৰ ভালে যাওক লগতে দেশৰ এই মহামাৰীৰ পৰা মুক্ত হওক ধন্যবাদ দাদা ধন্যবাদ দেখাম এয়া আপোনাৰ আমাৰ বিকেনেল হস্পিটেলৰ সমূহ ষ্টাফ ছাৰহঁত আছে আমাৰ সমূহ ষ্টাফ কৰ্মীবৃন্দ আছে আজি এতিয়া আমাৰ পুৱাবেলা এটি ছাৰৰ জলযোগৰ ব্যৱস্থা কৰিছে তাকে এটা ফুটেজ বা ভিডিঅ' দেখাবলৈ চেষ্টা কৰিছোঁ আৰু তপন নতুন বছৰৰ শুভেচ্ছা থাকিল শুভেচ্ছা থাকিল চাহটো এয়া আৰম্ভ কৰিছিল আৰম্ভ হ'ব এতিয়া বলো কেমেৰা চাৰিটা আছে চাৰিটা দুটা আছে দুটা কভাৰ কৰি হ'ব দাদা নমস্কাৰ আপুনি ৰসগোল্লা খামানে কি খাব দাদা অঁ ৰসগোল্লাটো মই বিৰাট ভাল পাওঁ মোৰ এইটো প্ৰিয় মানে আৰু হেৰি আছিলে দাদা নিমকি আছিলে নাই চুগাৰ নাই ৰসগোল্লাটো যদি চুগাৰ থাকে নিমকি এটা চবে খাব পাৰে নিমকি ল'ব ৰসগোল্লাটো চেপি পেলাই খাব লাগে দাদা এই নিমকি এটা খাওকচোন এইটো কথা আপুনি নক'ব আৰু শুনিছে নাই নিমকি ৰসগোল্লা যিটো মানে খোৱাৰ আনন্দ দুইটা আপুনি মানে বুজিব নোৱাৰিব সুন্দৰ সুন্দৰ বিৰাট মিলে ৰসগোল্লা গৰম গৰম হ'ব লাগে ৰসৰ লগত যেতিয়া তুমি নিমকিটো খাবা বা চিংৰা হওক কচৰি হওক ৰসগোল্লা ৰসৰ লগত খাই চাবা